পানী প্ৰাণীৰ প্ৰাণ ইতিমধ্যে দেখা গৈছে। সেই যি বাক্যষাৰ সম্পূৰ্ণ যি ওলোটা প্ৰতিচ্ছবি দেখা গৈছে ডিগবৈৰ এই তামুলী বনগাঁৱত। ইতিমধ্যে 2014 চনতে অসম অইল সংমণ্ডলৰ দ্বাৰা যিটো প্ৰতিষ্ঠিত এই বইল পাম্প, ইয়াত দেখা গৈছে দুটাকে পাম্প যিটো পানী ইয়াত প্ৰতিষ্ঠিত কৰা হৈছিল, কিন্তু বৰ্তমান দেখা গৈছে এই যি পাম্প, এই পাম্প হাবি জংঘলে আৱৰি ইতিমধ্যে দেখা গৈছে জৰাজীৰ্ণ অৱস্থাত যেনেদৰে স্থাপন কৰা হৈছিল ঠিক তেনেদৰে ৰৈ গৈছে এনেদৰে এই পাম্পসমূহ। আৰু বৰ্তমান এই যি গাঁওখনৰ বাসিন্দা লোকসকল তেওঁলোকে এক বিশুদ্ধ খোৱা পানীৰ অভাৱত ইতিমধ্যে হাহাকাৰ ভুগিবলগীয়া হৈছে তেওঁলোকৰ অৱস্থা। যিহেতু দেখা গৈছে ডিগবৈৰ অসম সংমণ্ডলৰ গাতে লাগি থকা এই যি পাম্প, সেই পাম্পটোৰ পৰা আজি পৰ্যন্ত এই গাঁওখনৰ লোকসকলে কোনো ধৰণৰ খোৱা পানীৰ ব্যৱস্থা সুবিধা লাভ কৰিবলৈ সক্ষম নহ'ল। আৰু ইতিমধ্যে আমি আহি আজি উপস্থিত হৈছোহি এই যি পাম্প জৰাজীৰ্ণ অৱস্থা সেই স্থানডোখৰ, আৰু সমগ্ৰ দৃশ্য দেখুওৱা হৈছে নিউজ 18ৰ পৰ্দাত। এনেদৰে পৰি ৰৈছে এই খোৱা পানী যোগান ধৰিব পৰা এই বইল পাম্পটো। অসম অইল সংমণ্ডলৰ কৰ্তৃপক্ষই যিহেতু বৰ্তমান দেখা গৈছে ডিগবৈ চহৰৰ নিচেই গাতে লাগি থকা এই তামুলী বনগাঁও, কিন্তু বৰ্তমান দেখা গৈছে তামুলী বনগাঁৱত এই খোৱা পানীৰ যি জ্বলন্ত সমস্যা, বিশুদ্ধ খোৱা পানীৰ সমস্যা, এই সমস্যা সমাধানৰ ক্ষেত্ৰত তেওঁলোকে কোনো গুৰুত্ব আৰোপ নকৰে ইতিমধ্যে অভিযোগ উত্থাপিত হৈছে। আৰু বৰ্তমান দেখা গৈছে এই যি সমস্যা, এই সমস্যাটোক লৈ এতিয়া গাঁওখনৰ ৰাইজে হাৰাশাস্তি ভুগিবলগীয়া হৈছে। বৰ্তমান গাঁৱৰ যুৱ সমাজ আছে, আমি তেওঁলোকৰ মুখে জানিবলৈ চেষ্টা কৰিম কি ক'ব, যিহেতু বৰ্তমান দেখা গৈছে এই যি 2014 চনতে IOC-এ বহাই যোৱা বইল পাম্পৰ এই দুৰৱস্থা, গাঁওখনৰ বহু হাৰাশাস্তি মানে আমি বহুবাৰ আবেদন নিবেদন কৰিলোঁ। 2014 চনতে এই বৰৱেল পাম্প দুটা দিছিলে, আৰু তেওঁলোকে IOC কৰ্তৃপক্ষ কৈছিলে যে আমি প্ৰয়োজন আৰু দিম, আৰু আমি যিখিনি ব্যৱস্থা আছে আমি চব সকলোখিনি কৰি দিম। আচলতে কি হ'ল, তেওঁলোকে সম্পূৰ্ণ গোকাত মিছা কথা ক'লে, আৰু আমি বহু আবেদন নিবেদন কৰাৰ পিছতো আজি তাৰিখ হ'ল, আজি পৰ্যন্তলৈকে এই বৰৱেল পাম্পটোৰ পৰা মানুহে কোনোৱে পানী খাব পৰা নাই। অকল ইয়াত সজাই থোৱাৰ নিচিনা হৈছে, গোটেই জহি খহি গ'ল, আপোনালোকে নিশ্চয় দেখিছে, আৰু গোটেই হাবি জংঘলে আৱৰি ধৰিলে। আৰু আমি এই নিউজ চেনেলৰ যোগেদি আমি ভাৰতীয় তেল নিগম অসম তেল সংগঠনক জনাব বিচাৰিছোঁ যে আমি এবাৰ আন্দোলন বহুবাৰ কৰিলে এবাৰ জংগী আন্দোলন হ'ব, আৰু তেওঁলোকে হস্তম হৈ থাকক আমাৰ লগত যুদ্ধ কৰিবলৈ, আমি যুদ্ধহে ঘোষণা কৰিছোঁ। আৰু যিহেতুকে আমি আবেদন নিবেদন বা নকৰোঁ, আমি অনিৰ্দিষ্ট কাললৈকে আমি নাজনিক পানীজন কেন্দ্ৰটো আমি বন্ধ কৰি লৈ আমি গাঁওবাসীয়ে আমি প্ৰস্তুত হৈছোঁ। যিহেতুকে আজি এখন মিটিং হৈ গৈছে এই IOC-ৰ ওপৰত, আৰু সেইটোকে আমি পুনৰবাৰ আমি অতি সোনকালে যদি আমাৰ এই সমস্যা সমাধান যদি আমাৰ সমাধান একো কৰি নিদিয়ে তেন্তে আমি জংগী আন্দোলন ল'বলৈ বাধ্য হ'ম। লগতে আমি পুনৰবাৰ কৈছোঁ আমাৰ যি দাবী দাবা আছিলে, আমাৰ ইচ্ছাপত্ৰ আছিলে, তেওঁলোক যদি গুৰুত্ব নিদিয়ে তেন্তে তেওঁলোকে সাজু হৈ থাকক, আমাৰ এই অনিৰ্দিষ্ট কাললৈকে আমি পানী যোগান কেন্দ্ৰটো বন্ধ কৰিম। নিশ্চয়, যিহেতু ইয়াত কেৱল পানী যোগান কেন্দ্ৰই নহয়, ইতিমধ্যে ক'ব লাগিব ইয়াত যি বনাঞ্চলৰ গাতে লাগি থকা এখন গাঁও, ইয়াত যিটো IOC-এ বহাইছিল ষ্ট্ৰীট লাইটৰ সুবিধা, এই সুবিধাও বৰ্তমান তেওঁলোকে গাঁওবাসীয়ে বঞ্চিত হৈ আছে সুবিধাসমূহৰ পৰা। কি ক'ব এই ক্ষেত্ৰত, যিহেতু IOC কৰ্তৃপক্ষ এই ক্ষেত্ৰত গাফিলতি কৰিছে নেকি আপোনালোকৰ ওপৰত? নিশ্চয় গাফিলতি কৰিছে। 2014 চনতে ভাৰতীয় তেল নিগম অসম তেল সংমণ্ডলে যে পানী যোগানৰ কাৰণে দুটা বৰৱেল আৰু ষ্ট্ৰীট লাইট, যিহেতু হাতী এলিফেণ্ট কৰিডৰ ৰাতি অহা যোৱা কৰাৰ সময়, যিহেতু গাঁও এখন, গাঁৱত মানে বজাৰ সামাৰ কৰিবৰ কাৰণে ৰাতি অহা যোৱা কৰিবলগীয়া হয়, তাৰ কাৰণে আমি আবেদন নিবেদন বহুবাৰ কৰিছিলোঁ। বহুবাৰ কৰাৰ পাছত তেখেতলোকে ক'লে কি যে ইয়াত ষ্ট্ৰীট লাইট কেইটামান দিয়া হ'ব, কিন্তু ষ্ট্ৰীট লাইটো বহাই দিলে, কিন্তু বৰৱেলো বহাই দিলে, কিন্তু কামত নাই। ফুলদানি হিচাপে আমাক দিলে, আমি ফুলদানি হিচাপে আজি দিনলৈকে গ্ৰহণ কৰি আছোঁ। গতিকে ভাৰতীয় তেল নিগমক আমি ক'ব বিচাৰিছোঁ, এই ফুলদানি তেওঁলোকে ইয়াৰ পৰা উঠাই লৈ যাব না সদায় দিনৰ কাৰণে মই সজাই ৰাখি দিব, কিন্তু এটা কথা, কিন্তু যদিহে আমাক ব্যৱহাৰ কৰিবলৈ যদি দিয়া নাই তেওঁলোকে দিনটো উঠাই লৈ যাওক, নহ'লে কিন্তু আমি আজি দিনৰ পৰাই অহা এক সপ্তাহ সময় দিছোঁ, অহা এক সপ্তাহৰ ভিতৰত তেওঁলোকে যদি একো ডিচিশ্যন নলয় তেতিয়াহ'লে আমি নাজিডিঙৰ ৱাটাৰ ছাপ্লাই কিন্তু বন্ধ কাৰ্যসূচী ল'ম। বন্ধ কাৰ্যসূচী লোৱাৰ সময়ত যদি কিবা অপ্ৰীতিকৰ যদি ঘটনাও যদি হয় তাৰ কাৰণে জিলা প্ৰশাসন আৰু ভাৰতীয় তেল নিগমে কিন্তু দায়ী হ'ব। নিশ্চয়, যিহেতু বনাঞ্চলৰ গাতে লাগি থকা এখন গাঁও এই তামুলী বনগাঁও, দেখা গৈছে দৈনন্দিন বন্যহস্তীয়ে গীজ গজাই থকা এই গাঁওখনত যিটো IOC কৰ্তৃপক্ষৰ লগতে IOC বিষয়াসকলে এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰাটো খুবেই বাঞ্ছনীয়। যিটো ষ্ট্ৰীট লাইটৰ সুবিধা, লগতে খোৱা পানীৰ যি সমস্যা, এই সমস্যাসমূহৰ পৰা গাঁওখন সদায় বঞ্চিত হৈ আছে। ইয়াকে লৈ এতিয়া স্থানীয় যিসকল যুৱ সমাজ বা স্থানীয় যিসকল লোক, তেওঁলোক ইতিমধ্যে ক্ষোভিত হৈ পৰিছে, আৰু অন্যথা আগন্তুক দিনত যদি এই সমস্যাসমূহ তেওঁলোকৰ শীঘ্ৰে সমাধান নহয় তেওঁলোকে জংগী আন্দোলনৰ হুংকাৰ প্ৰদান কৰিছে।